আজি মই বনাবলৈ লৈছোঁ কেঁচা মটৰৰ হালৱা। একেবাৰে সহজ আৰু একদম কম সময়ৰ ভিতৰত হোৱা, আধা ঘণ্টাৰ ভিতৰতে এই হালৱাটো বনাই আপোনালোকে ৰেডি কৰিব পাৰে। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। কি লাগে আৰু কেনেদৰে বনাওঁ আপোনালোকক দেখুৱাই যাম আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই লৈছোঁ ইয়াত একাপ ফ্ৰেছ কেঁচা মটৰ, একদম ভাল হ'ব লাগিব কেঁচা মটৰখিনি। আৰু তাতে মই লৈছোঁ আধা কাপ গাখীৰ আৰু দিম 2-3 টেবুল চামুচ চেনি দি পেলাই এটা স্মুথ পেষ্ট বনাই ল'ম। এয়া পেষ্ট বনাই ল'লোঁ। তাৰপিছত কেৰাহীখন গৰম কৰি তাতে মই আধা কাপ ঘিউ দিম। ঘিউতে বেছি ভাল লাগিব আৰু যদি আপোনালোকে ঘিউ নাখায় ৰিফাইন দিব পাৰে, কিন্তু ঘিউ হ'লে বেছি ভাল হয়। আধা কাপ ঘিউত এই পেষ্টটো মই ইয়াতে দি ল'ম। স্মুথ পেষ্ট বনাব যাতে কোনো লাম্পছ নাথাকে। খুব লৰাই থাকিব, লৰাই ভাজি থাকিব, কাৰণ ভাজাওঁতেনে যি সময় লাগে আৰু তেতিয়াহে মানে তাৰ মানে টেষ্টটো ভাল হয়। আৰু যেতিয়ালৈকে কেঁচা মটৰৰ গোন্ধটো নাযায় তেতিয়ালৈকে কণ্টিনিউ লৰাই থাকিব আৰু তেলখিনি মানে ঘিউখিনি ছেপাৰেট নোহোৱালৈকে ভাজি থাকিব। চিমত দিব, বেছি হাই ফ্লেমত নিদিব, নহ'লে ধৰি যাব। লৰাই এয়া দেখিছে প্ৰায় তেল বাহিৰ ওলাইছে। ঘিউটো যেতিয়া বাহিৰ ওলাব মানে ছেপাৰেট হ'ব তেতিয়া গম পাব যে এইখিনি প্ৰায় ভাজা আৰু হৈছে। এতিয়া মই ইয়াতে দিম 1/3 কাপ কনডেন্স মিল্ক। এইখিনি মই পূৰা মেজাৰিং কাপেৰে জুখি দিছোঁ, তেতিয়া জোখটো ভাল হয়, পৰিমাণটো ভাল হয়। তেতিয়া এয়া মই ইয়াতে দিলোঁ কনডেন্স মিল্ক আৰু দিম একদম অকণমান এইটো ফুড কালাৰ দি দিছোঁ। কালাৰটো ভাল হয় আৰু গ্ৰীণ ফুড কালাৰ। আপোনালোকে দিব পাৰে নিদিব পাৰে, এইটো অপশ্যনেল হয়, কোনো কথা নাই, নিদিলোঁ, কিন্তু কালাৰটো ভাল হ'বৰ কাৰণে দিছোঁ। এইখিনি ভালদৰে মিক্স কৰি দিব, গোটেইখিনি লৰাই থাকিব আকৌ অকণমান সময়। এইখিনি সময়ত কেঁচা মটৰ একদম এভেইলেবল থাকে, বজাৰত সহজেই পোৱা যায়, গতিকে কেঁচা মটৰ হালৱা খাবলৈ খুবেই ভাল। এতিয়া মই দিলোঁ ইয়াতে ড্ৰাই ফ্ৰুটছ, মই দিছোঁ কাজু, এলমণ্ড আৰু পিষ্টা। এইখিনিতে মই আপোনালোকক এটা আজি টিপছ কওঁ, টিপছ প্লাছ ছিক্ৰেট ইনগ্ৰিডিয়েণ্টছ বুলিও ধৰিব পাৰে। আমি কিছুমান মিঠাই বনালে আৰু হালৱা বনালে তাত আমি মাৱা ব্যৱহাৰ কৰিবলগীয়া হয়। কেতিয়াবা আমাৰ এখন মাৱা নাথাকেও আৰু মাৱাটো সহজে পোৱাও নাযায় আৰু দামো বহুত বেছি লয়। আপোনালোকে যদি ঘৰত মাৱা নাথাকে তেতিয়াহ'লে একেবাৰে টেনশ্যন নল'ব। মাৱাৰ পৰিৱৰ্তে আপোনালোকে 2-3 টুকুৰা কালাকান ল'ব, লৈ পেলাই একদম গুড়ি কৰি পেলাই দি দিব পাৰে মিঠাই বা হালৱাত। ই মাৱাৰ যেনেকুৱা টেষ্ট আহে কালাকান দিলেও একেই টেষ্টেই আহে। গতিকে এনেকৈ মানে মাৱাৰ পৰিৱৰ্তে আপোনালোকে দি দিব পাৰে 2-3 পিচ কালাকান। গতিকে ময়ো ইয়াতে দি দিলোঁ। মাৱা যিহেতু মোৰ আজি নাছিলে সেইকাৰণে মই দিলোঁ কালাকান। আৰু আপোনালোকে এবাৰ বনাই পাইছে নেকি বাৰু এনেকৈ কালাকান ব্যৱহাৰ কৰি মাৱাৰ পৰিৱৰ্তে? মোক জনাবচোন কমেণ্ট কৰি। আৰু যদি নাই বনোৱা, মোৰ এই টিপছটো কেনেকুৱা লাগিলে সেইটোও কিন্তু জনাবলৈ নাপাহৰিব। মই একেবাৰে শেষত দিলোঁ 1 চামুচ ইলাচি গুড়ি ফ্লেভাৰৰ কাৰণে। আজি আমাৰ হালৱা ৰেডি হৈ গ'ল। এতিয়া মই ইয়াৰ ওপৰতে চিলভাৰ লিফ দি পেলাই অলপ সজাই দিছোঁ, এইটো নিদিলেও কথা নাই। বা আপোনালোকে চিলভাৰ লিফৰ পৰিৱৰ্তে ড্ৰাই ফ্ৰুটছো দিব পাৰে। আৰু দেখি ভাল লাগে কাৰণে মই চিলভাৰ লিফেই দিছোঁ। গতিকে আজিৰ এই ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ আহিম নতুন আৰু ধুনীয়া ৰেচিপি লৈ। তেতিয়ালৈকে ভালে থাকক, কুশলে থাকক। ধন্যবাদ।